মোৰ জীৱনত এনেকুৱা কিছুমান ঘটনা ঘটি গ'ল যাৰ বাবে মই নিজৰ মতে একোৱেই কৰিব নোৱাৰা হ'লোঁ। ভণ্টিৰ প্ৰতি মোৰ দায়িত্ব আছে, কিন্তু এটা মিছা সঁচা কৰিবলৈ যাওঁতে গোটেই জীৱনটোৱে মিছা হৈ পৰিল। এতিয়া মই মোৰ সুখ দুখ আশা আকাংক্ষা সকলো ভৰিৰে মোহাৰি কচুকি পেলাইছোঁ। টকা পইচা সা সম্পত্তি ছ'চিয়েল ষ্টেটাছতকৈ প্ৰথমতে মানুহ চিনিবলৈ শিকা। যদি তোমাৰ কাৰণে মোৰ মা দেউতা ঘৰ পৰিয়াল সকলোকে এৰিব পাৰিছো, তেতিয়াহলে তুমি তোমাৰ ভণ্টিক পাহৰি যাব লাগিব, নহলে কোন ৰুণ, তইতো পলাশক ভালদৰে জানিছিলি। তোৰ এদিনৰ কাৰণেও এনেকুৱা অনুভৱ হোৱা নাছিলেনে যে পলাশে তোক মিছাৰ প্ৰতিশ্ৰুতি দি আছে? মই জানো এয়া পলাশৰ লগত কিবা ষড়যন্ত্ৰ হৈছে। পলাশে মোক এনেকুৱা কৰিব নোৱাৰে, সি মোক বহুত ভাল পাইছিল। তাৰমানে তই কি ক'ব বিচাৰিছ যে গুণগুণে? নাজানো, কিন্তু পলাশে মোক বিশ্বাসঘাতকতা কৰিব বুলি মই কেতিয়াও সপোনতো ভবা নাছিলো। তই এতিয়াও পলাশক বিশ্বাস কৰ? যিটো ল'ৰাক নিজৰ ল'ৰাৰ নিচিনাকৈ এইখন ঘৰত স্থান দিছিলোঁ, এনে এটা কাম কৰাৰ আগতে তাৰ পৰিণাম কি হ'ব এবাৰলৈও ভাবি নাচালে। তাৰ পাছতো তই বিশ্বাস কৰোঁ মা, যিটো ল'ৰাই দিনটোত 4-5 বাৰলৈকে ফোন কৰি মোৰ খবৰ লৈছিল, দিনটোত এবাৰো নেদেখিলে সি থাকিব নোৱাৰিছিল, সেই ল'ৰাটোক মই কেনেকৈ অবিশ্বাস কৰোঁ কোৱা। মোৰ বোধেৰে এইটো পলাশৰে কাম হ'ব, নহ'লেনো তহঁতৰ বিয়াখন আগতে হ'ব বুলি কোৱা কথাটোত সি কিয় আপত্তি কৰিছিল? কেতিয়াবা ময়ো ভাবোঁ মোৰ পলাশক বুজাত ভুল হ'ল নে মই তাক বুজিয়ে নাপালোঁ। যিদিনা ভণ্টিৰ বিয়াৰ খবৰটো আহিছিল সেইদিনা মই তাক সেই খবৰটো দিবলৈ লগ কৰিবলৈ গৈছিলোঁ, আৰু সিদিনা মোক আজি ইয়ালৈ মাতি অনা কাৰণ? আজি বহুত ডাঙৰ কথা এটা আছে তোমাৰ লগত। ডাঙৰ কথা? অঁ। কি? আমি আৰু এনেকৈ কিমান দিন থাকিম? মানে? মানে আৰু কি, তোমাৰ আৰু মোৰ সম্পৰ্কটো এনেকৈ আৰু কিমান দিন? তুমি মোৰ কথাবোৰতো জানাই, সকলোৱে আমাৰ কথাবোৰ গম পাইছে আৰু ঘৰৰ মানুহবিলাকেও তোমাক বহুত মৰম কৰে। গতিকে মই ভাবোঁ তুমি কথাবোৰ ঘৰত খোলাকৈ কৈ ভাল দিন বাৰ এটা চাই আমাৰ বিয়াৰ কথা কৈছাতো? অঁ। কিন্তু তুমি ইমান খৰ খেদা কৰিছা কিয়? মই ভাবোঁ আৰু কিছুদিন। নহয় পলাশ, ভণ্টিৰ কাৰণে ল'ৰা এজন আহিছে। গুণগুণৰ বাবে? অঁ, গুণৰ কাৰণে। ল'ৰাজন ভাল, বিজনেছ কৰে, মাহঁতে সম্বন্ধটো আগবঢ়াই নিছে হয়, কিন্তু ঘৰৰ ডাঙৰ ছোৱালী হিচাপে মোৰ উপস্থিতিত সৰু ভণ্টিৰ বিয়া কেনেকৈ সম্ভৱ? সেইটোনো কি অসম্ভৱ কথা, ডাঙৰ ছোৱালীজনী থাকোঁতে সৰু ভণ্টিজনী যে বিয়া হ'ব নালাগে তেনেকুৱাতো একো কথা নাই, তাতে তুমি 2 মিনিটৰহে ডাঙৰ। তাৰমানে তুমি এতিয়া বিয়া বাৰুৰ কথা একেবাৰে ভবা নাই? ৰুণঝুণ, তুমি মোক ভালকৈ জানা, মোৰ ঘৰখনক জানা, হঠাৎ এনেকৈ বিয়া বুলি ক'লে মই আগবাঢ়িবলৈ সাহস কৰোঁ কেনেকৈ? তাৰোপৰি বিয়া এখন চলাবলৈ মোৰ পৰ্যাপ্ত পৰিমাণৰ টকাও নাই। কিন্তু এই কথা জানো আনে বুজি পাব? সকলোৱেতো মাত্ৰ এটাই কথা ক'ব যে ডাঙৰ বায়েকজনী থাকোঁতেই সৰু ভনীয়েকৰ বিয়া কিয় হ'ল? এই, তোমাক মই ভাল পাওঁ, তোমাৰ বাহিৰে আন কাৰো লগত মই বিয়াৰ কথা ভাবিবই নোৱাৰোঁ, কিন্তু বিয়াখনত আগবাঢ়িবলৈ কাৰণে মোক কিছু সময়ৰ প্ৰয়োজন হ'ব। তুমি যদি মোক সেইখিনি সময় দিয়া, তাতে এইকেইদিন কোম্পানীৰ প্ৰেছাৰ আগতকৈ বহুত বাঢ়িছে। কি হ'ল, কি ভাবিছা, এতিয়াও মোৰ ওপৰত কিবা সন্দেহ আছে নেকি? নহয় অ' পলাশ, মই কথাবোৰ বুজি পাওঁ, কিন্তু মাহঁতে জানো, মাহঁতেতো এটাই কথা বিচাৰিছে যে দুইজনীৰ বিয়াখন একেলগেই হওক। হয় নেকি? তেনেহ'লে মই আজিয়ে তেওঁলোকৰ লগত কথা পাতোঁ, মই ক'লেতো তেওঁলোকে বিশ্বাস কৰিব। ঠিক আছে, তুমি যদি বিচাৰা আজিয়ে দেউতাৰ লগত গৈ কথাখিনি আলোচনা কৰি লোৱা।
মই ভাবিছিলোঁ আপোনালোকে যদি মোক অকণমান সময় দিয়ে গুণগুণ আৰু মোৰ বিয়াখনত আগবঢ়াত আপোনালোকৰ কিবা আপত্তি থাকিব নেকি? কথাখিনি ময়ে পাতিব লগা হ'ল, বেয়া নাপাব। আচলতে সমস্যাটো মোৰেই। কোম্পানীৰ চাকৰিৰ হেঁচা আৰু বিয়াখনৰ যা যোগাৰ কৰিবলৈ মই অকণমান সময় বিচাৰিছিলোঁ। হয় নেকি? হ'ব, মোৰনো কি আপত্তি থাকিব? তুমি যদি দুদিনমান সময় ল'ব খুজিছা, ঠিক আছে, মোৰ আপত্তি নাই। কেৱল ৰঞ্জনৰ আপত্তি আছে নেকি সুধিব লাগিব। তাইৰ মনলৈ এইটো ভাৱ আহিব নালাগে যে তাই থাকোঁতে ভনীয়েকৰ বিয়াখন আগতে হৈ গ'ল। সেইখিনিলৈকে কথাবোৰ ঠিকেই আছিল। আনকি গুণগুণৰ মুখতো কোনোদিনে পলাশৰ প্ৰতি থকা দুৰ্বলতা দেখা পোৱা নাছিল। কেতিয়াবা তাইক চিন্তা কৰি নিমাত হৈ থকা দেখিছিলোঁ। তেতিয়া ভাবিছিলোঁ, ঘৰৰ মানুহৰ জোৰত মৃত্তিকৰ লগত বিয়াত মান্তি হোৱা গুণগুণে মৃত্তিক ল'ৰাটো কেনেকুৱা হ'ব, ভাল নে বেয়া নে, সেইবোৰ কথা ভাবিয়ে তাইৰ চিন্তা হৈছে। তাইতো মোক এবাৰো কোৱা নাছিল, নে তাইও ভিতৰি ভিতৰি পলাশকে? বিয়া ঠিক হোৱাৰ পিছত তাইক যেতিয়া এদিন চিন্তা কৰি বহি থকা দেখিছিলোঁ, কি হ'ল গুণ, তোক কিবা টেনশ্যনত থকা যেন লাগিছে? নাই, একো নাই। কি হ'ল, কিবা কথা আছে যদি মোক ক। বা মাহঁতে বাৰু এইবোৰ কি কৰি আছে? কোনবোৰ? মোৰ বিয়া ঠিক কৰা কথা কৈছোঁ। ছোৱালী হৈ জন্ম ল'লেতো এদিন বিয়া হ'বই লাগিব, কিন্তু এনেকৈ অচিনাকি ল'ৰা এটাৰ লগত, যিটো ল'ৰাক মই কোনোদিনে চিনিয়ে নাপাওঁ। আৰে, এৰেঞ্জ মেৰেজ এনেকুৱাই, আৰু মা দেউতাই মৃত্তিকৰ ফেমিলিটোৰ কথা আলেঙে আলেঙে খবৰ কৰিছে। ল'ৰাজন হেনো খুব ভাল, তোক খুব সুখত ৰাখিব পাৰিব। আৰু যদি বেয়া হয়? মানে বিয়া সংসাৰ এইবোৰ বাৰে বাৰে হোৱা বস্তু নহয়। মুখৰ কথাত কাকো বিশ্বাস কৰিব নোৱাৰি নহয়। কথাবোৰ তই এনেকৈ ক'লি যে তোৰ কোনোবা, ইহ, বিয়াৰ কেইদিনমান পিছত তাই মৃত্তিকৰ গুণ গাই ততেই নাপাব। এতিয়া আকৌ তাই মৃত্তিককে বিশ্বাসত ল'ব নোৱাৰে। তাইৰ চিন্তাৰ কাৰণ হয়তো মই তেতিয়া বুজি পোৱা নাছিলোঁ। কি কাৰণে গুণগুণে মৃত্তিকৰ সৈতে বিয়া হ'ব খোজা নাছিল? বিয়াৰ 15 দিনমান আগৰ পৰা পলাশ খুব বেছি ব্যস্ত হৈ পৰিছিল। যিজন ল'ৰাই দিনটোত কেইবাবাৰো ফোন কৰিছিল, তাৰ ফোন কলৰ সংখ্যাও দিনক দিনে কমি আহিছিল। বিয়াত লাগি দিয়াটো দূৰৰে কথা, সি আনকি ঘৰলৈও অহা বাদ দিছিল। অৱশ্যে এদিন মই তাক খবৰ ল'বলৈ ফোন কৰিছিলোঁ। কোৱা, কি হ'ল, ক'ত আছা তুমি? মই অফিচৰ বাহিৰত। কি হ'ল, তোমাৰ দেখা দেখি নাই যে। বিয়ালৈ আৰু কিমান দিন আছে, খবৰ আছে? মই বাৰু বিয়াৰ ইটো সেইটো কামত ব্যস্ত আছো। তুমিতো এটা খবৰ ল'ব পাৰা। নহয় মানে, অ' কামত সহায় কৰি দিব লাগে বুলি গা এৰা দি ফুৰিছা ন? আজি সোনকালে আহিবা। শুনাচোন, আহোঁতে তুমি প্ৰেছত সোমাই চিঠিখিনি লৈ আনিবা নেকি? সময় পালে দুইটা এপাক গৈ কেইঘৰমান মানুহো মাতি আহিম। ৰুণ, কোৱা। মোৰ মানে অফিচৰ প্ৰেছাৰ আগতকৈ বাঢ়িছে। তুমি যদি বেয়া নোপোৱা আন কাৰোবাৰ লগতে মোৰ ওপৰত ভৰসা কৰি থাকিলে, মই যদি সময়মতে গৈ নাপাওঁ? অ'কে বাবা, তোমাৰ যদি ইমান সময় নাই, মই মেনেজ কৰি ল'ম, তুমি চিন্তা কৰিব নালাগে। কিন্তু শুনা, বিয়াৰ আগতে যিমান পাৰা সোনকালে কামবিলাক শেষ কৰি লোৱা দেই। ঠিক আছে, অ'কে, বাই। তেতিয়ালৈকে হয়তো পলাশে মোক পাহৰিবলৈ চেষ্টা কৰি আছিল, আৰু মই কথাবোৰ বুজিয়ে নাপালোঁ। বিয়াৰ আগৰ কেইদিন বিয়াৰ কামত ব্যস্ত হৈ থাকিলোঁ। পলাশ মোৰ পৰা আঁতৰি যোৱা কথাটো এবাৰো মোৰ মনলৈ নাহিল। সময় থাকোঁতে পলাশে মোক সঁচা কথাবোৰ কিয় কৈ নিদিলে? সেই সঁচা কথাবোৰ কৈ দিয়া হ'লে আজি এনেকুৱা নহ'লহেঁতেন। আজি পলাশৰ কাৰণে ঘৰখনত ইমান অশান্তি,
এয়া সকলো তোমাৰ কাৰণে হৈছে মা। তুমি আনি অচিনাকি ল'ৰা এটাক এইখন ঘৰত কি দৰকাৰ আছিল, কি দৰকাৰ আছিল তোমাৰ? আজি তুমি মই পাই থকা এই কষ্টবোৰ কোনোবাই উপলব্ধি কৰিব পাৰিছে নাই পৰা? গুণগুণ, মৃত্তিক, তোৰ লগত এটা কথা আছিল। কি কথা? ওচৰত যদি কোনোবা আছে অকণমান আঁতৰি আহিব পাৰিবি? অর্ধাঙ্গিনী আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50। ইয়ে ক্রিম নহীঁ, ইনোভেটিভ লাইটওয়েট জেল হে জো ইজিলি অ্যাবজর্ব হো জায়। আইডিয়া 4G ডাইনাসো আনওয়ান্টেড 21 ডেজ নিহার জেসমিন ম্যান ফোর্স কন্ডম আর ইন্ডিকা ইজি হেয়ার কালার। আজি তুমি মই পাই থকা এই কষ্টবোৰ কোনোবাই উপলব্ধি কৰিব পাৰিছে নাই পৰা? গুণগুণ, পলাশ কোন? গুণগুণ, পলাশ কোন? ৰঞ্জুন যে বিয়া হৈছে, ল'ৰাজনৰ নাম? এই নামটো মই আগতেও শুনিছোঁ, কিন্তু মই সোধা কথাটোৰ অৰ্থ এইটো নহয়। বিয়াৰ পিছৰ পৰা মই এটা কথা লক্ষ্য কৰিছোঁ, সকলোৰে আলোচনাৰ বিষয় কেৱল ৰঞ্জুনৰ বিয়াৰ কথাটো। তেতিয়া দেউতাৰ লগত কথা পাতিলোঁ, কথাৰ মাজত সেই একেবোৰ কথা। আৰু মা, আপুনিও এনেকৈ হ'লে কেনেকৈ হ'ব? যিবোৰ কথা হ'ল হৈ গ'ল, এতিয়া সেইবোৰ এনেকৈ আলোচনা কৰি টাইম ৱেষ্ট কৰি জানো কিবা লাভ আছে? ৰঞ্জুনেতো আমাৰ কথা একো নাভাবিলে, তেন্তে আমি ভাবি কি লাভ? গুণগুণ, আমি মাত্ৰ দুদিনৰ কাৰণেহে ঘৰলৈ আহিছোঁ, আৰু এইকেইদিন মোৰ অফিচৰ কোনো কামত প্ৰেছাৰো নাই, গতিকে হাঁহি ফূৰ্তি কৰিহে সময়খিনি কটাব লাগে, নে কি কোৱা পৰি? হয়, মই অকণ ফ্ৰেছ হৈ আহোঁ। ফোনটো কৰোঁ নে নকৰোঁ? মৃত্তিক তাত থকা অৱস্থাত কথাটো জনোৱাটো জানো ভাল হ'ব। জোঁৱাইও আহিছে, মাংস অকণমানোতো আনিব পাৰিলেহেঁতেন। মই বিচাৰিছিলোঁ, পিছে আজি বজাৰত ভাল মাংস ওলোৱাই নাহি। আৰু হেৰি নহয়, তুমি জোঁৱাইক কি লাগে অলপ ফুটফুচ কৰা। পিণ্ড, আমাৰ ঠাইখন ফুৰি কেনেকুৱা পালে? ভালেই লাগিল, বেয়া কিয় লাগিব? নহয়, আপোনালোক টাউনৰ মাজমজিয়াত থকা মানুহ, আমাৰ জেগাবিলাক অলপ আওহতীয়া যে। তেনেকুৱা একো নাই, মইতো এনেকুৱা জেগা ঘূৰি ভালেই পাওঁ। পিছে তোমালোকৰ ঘৰত বেছি সময় বহাই নহ'ল, ওলাই যাওঁতেই দেৰি হ'ল যে। একো নাই, নেক্সট টাইম আহিলে কিন্তু ভাত খোৱাকৈ যাম। নিশ্চয় যাম। মা, বহক আকৌ। হ'ব দিয়া, তোমালোকে খাই লোৱাচোন। গুণগুণ, তহঁতে বহিল নেকি? নালাগে দিয়ক, অলপ পাছত খাম। দেউতাই ফোন কৰিছে। হেল্ল' মৃত্তিক, তোৰ লগত এটা কথা আছিল। কি কথা? ওচৰত যদি কোনোবা আছে অকণমান আঁতৰি আহিব পাৰিবি? ঠিক আছে দেউতা, আপুনি খাওকচোন, মই অলপ আহি আছোঁ। ঠিক আছে। কি? ঠিক আছে, হ'ব, বেয়া নাপাব, খোৱাৰ মাজৰ পৰা উঠি যাব লগা হ'ল। নাই নাই, একো নাই, পিছে চব ঠিকে আছেতো। মানে দেউতা, মই কাইলৈ ৰাতিপুৱাই ঘৰলৈ যাব লাগিব। কিন্তু কিয়? দেউতাই ভালকৈ একো নক'লে,
কিবা অফিসারের প্রবলেম হব সাগে ঘরলে গইহে গম পাম সে আজি আহিছিলা হে কালিলে থাকিব পড়ালে ভাল আছে তাকেই তো পিছে আমি জু নকৰো কিবা বিশেষ কামো থাকিব পাৰে দিয়াচোন পিছে কাইলৈ ৰুজু নগলেও হব পৰহিলৈ যদি মই পাৰোঁ তাইক নিজে আহি লৈ যাম আগতে কথাটো কি ঘৰলৈ গৈ গম পাই লওঁ তোমাক পাবলৈ মই যিকোনো কামেই কৰিব পাৰোঁ গতিকে তুমি মোৰ অমতত যাতে একো কামেই নকৰা লাগিলে মই নিজক শেষ কৰি দিবও পাৰিম কালিলৈকে মই সকলোবোৰ কথা মৃত্যিক আৰু দেউতাক কৈ দিম কি এতিয়া তুমি অলপ মনে মনে শুই থাকা বিষটো কম হোৱা যেন অনুভৱ হৈছেনে গুণগুণ তুমি বাৰু কিয় এনেকুৱা মই জানো তুমি মোক ভাল পোৱা কিন্তু এয়া জানো ভাল পোৱাৰ প্ৰমাণ হ'ব পাৰে তোমাক পাবলৈ মই যিকোনো কামেই কৰিব পাৰোঁ গতিকে তুমি মোৰ অমতত যাতে একো কামেই নকৰা লাগিলে মই নিজক শেষ কৰি দিবও পাৰিম মা তোমাৰ লগত মোৰ ডাঙৰ কথা এটা আছে শুনাচোন লাগে যেন মই মৃত্যিকৰ পৰা ইমান দিনে যিবোৰ কথা লুকুৱাই ৰাখিছো সেই সকলোবোৰ কথাই মৃত্যিকে জানে কি অ মা মৃত্যিকৰ দেউতাকেও কথাটো জানে চাগে আজি হঠাৎ এনেকৈ মৃত্যিকক মাতি পঠিওৱালৈ চাই মোৰ সঁচাকৈ এনেকুৱা লাগিছে যেন কিবা এটা ৰহস্য নিশ্চয় আছে মা আমি বাৰু কথাবোৰ এনেকৈ লুকুৱাই ৰাখি বহুত ডাঙৰ ভুল কৰা নাইতো তই এইবোৰ কি কৈছো ৰুণ মৃত্যিকে কেনেকৈ জানিলে নাজানো সিদিনা মৃত্যিক আৰু দেউতাকে হয়তো মোৰ বিষয়ে কিবা কথা পাতি আছিল আৰু মই অহাৰ লগে লগে কথাটো সলনি কৰি দিলোঁ সেইদিনাৰ পৰাই মোৰ সঁচাকৈ বহুত সন্দেহ হৈছে মা কালিলৈকে সকলোবোৰ কথা মৃত্যিকৰ আগত কৈ দিয়াটোৱে ভাল হ'ব নেকি নহ'লে আৰু কিমান দিন এনেকৈ থাকিব লাগিব কিন্তু দেউতাৰ কথা কি ভাবিছ দেউতাৰে যদি কথাবোৰ সহজভাৱে নলয় তেতিয়া বুজিব মা আমি সকলোবোৰে মিলি যদি তেখেতক বুজাওঁ দেউতাই বুজি পাব নহ'লে যিমানে সময় গৈ থাকিব সিমানে কথাবোৰ আৰু ডাঙৰ হৈ গৈ থাকিব তেতিয়া তেতিয়া কি হ'ব তেতিয়া জানো দেউতাই কথাবোৰ সহজভাৱে ল'ব পাৰিব কোৱা মা তুমি একো নোকোৱা কিয় মই এটা সিদ্ধান্ত লৈছো মা কালিলৈকে মই সকলোবোৰ কথা মৃত্যিক আৰু দেউতাক কৈ দিম কি এইবিলাক কথা তই ঘৰত উলিওৱাৰ কোনো প্ৰয়োজন নাই কাৰণ ইহঁতবোৰে কথাটো গম পালে বেয়া হ'ব তই গুণগুণক কথাটো কৈছিলি নেকি নাই কোৱা আচ্ছা এটা কাম কৰোঁ অফিচলৈকে যাওঁ তাত কথাটো ভালদৰে আলোচনা কৰি সিদ্ধান্ত এটা ল'ব পৰা যাব চুলিত ৰং সানি আমি বয়সটো লুকুৱাই ৰাখিব খোজোঁ কিন্তু কিমান দিনলৈ একেবাৰেতো ধাক খাই নাযায়
কৃত্রিম হে প্রাকৃতিক তো নহয়, তাই কেনেকে ইমান সলনি হল? গুনগুনে তো এইবর কাম করে পয়া নাছিল। গুনগুন কক, মই হয়তো তোমাক কাইলে আনিবলৈ যাব নোৱাৰিম। অফিসত এটা ডাঙৰ প্ৰবলেম হৈছে। যদি গাড়ী পঠিয়াই দিওঁ তুমি আহিবলৈ দিগদাৰ পাবা? নাই নাপাওঁ, কিন্তু কি প্ৰবলেম জানিব পাৰোঁ নেকি? হ'ব দিয়া, তুমি আহি লোৱা, পিছত ক'ম। অর্ধাঙ্গিনী আগবঢ়ালে লোটাস ম্যাট জেল এস পি এফ 50। ইয়ে ক্রিম নহি, ইনোভেটিভ লাইটওয়েট জেল হে জো ইজিলি অ্যাবজর্ব হো জায়। আইডিয়া 4G ডাইনাসো আনওয়ান্টেড 21 ডেজ। নিহার জ্যাসমিন মেন ফোর্স কন্ডম আর ইন্ডিকা ইজি হেয়ার কালার।